বৰ্তমান মই আংগোলা ঘৰৰ পৰা ওলালো আৰু এতিয়া গৈ আছো আমি থেডং থেডং বুলি কোৱা ঠাইখিনি ইয়াৰ পৰা প্ৰায় 7 কিলোমিটাৰমান হ'ব তালৈ যাওঁ আৰু দেখাই আছোঁ গোটেইখিনি কেনেকুৱা কি দেখিবলৈ পাওঁ আৰু এইটো ৰাস্তা এনেকৈ পাহাৰী ৰাস্তাৰে হ'ব গতিকে ব'লক তাত গৈ দেখাই আছোঁ কি কি দেখা পাওঁ গাইজ কি মজা পরিবেশ চাও না ওয়াও কি গিনি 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 আর রাস্তাটা কি মজা পাহাড়ি রাস্তা হয় কিন্তু কি ধুনিয়া রাস্তা চাওছুন আর একদম পুরা পাহাড়ের সাইডে সাইডে আহি আছো আঁকা বেঁকা রাস্তা সচাই বহুত ধুনিয়া লাগিছে বহুত ধুনিয়া লাগিছে আৰু গছ আমি এতিয়া পালোহি থেডং থেডঙৰ পৰা আমি আৰু আগুৱাই নাযাম ন আমি আৰু আগুৱাই নাযাম আৰু সিফালে চাওক পথাৰত মানে কি পথাৰ মানে পাহাৰৰ ওপৰত খেতি কৰিছে চাওক জুম খেতি কৰিছে এয়া ওপৰত এয়া জুম খেতি কৰিছে ওপৰত পাহাৰৰ ওপৰত আৰু এইফালে লেফ্ট চাইডে যিটো ৰাস্তা আছে ওপৰলৈ পাহাৰৰ ওপৰলৈ সেইফালেদি যায় ৰিপি লাংচু ন ৰিপি লাংচু আৰু এইফালে খেৰি পাছা আৰু থেডেঙৰ এইখন হৈছে স্কুলখন মানে এল পি স্কুল এখন আৰু গাইজ চাওক ইমান ভিতৰুৱা জেগাত এখন স্কুল আৰু সেইফালে মানুহবিলাকৰ ঘৰ আছে পাহাৰৰ ওপৰত আৰু তাতে জুম খেতি কৰিছে আৰু ইয়াতে খালী কাৰেণ্ট আছে কিন্তু নাই মোবাইলৰ নেটৱৰ্ক মোবাইল নেটৱৰ্কটো আহিলে ইয়াতে মানে বহুত ভাল হ'ব আৰু চব মানুহৰ সুবিধা হৈ যাব বাকী এনেই ৰাস্তা চাস্তা চব ভালেই বৰ ধুনীয়া ৰাস্তা আহিবৰ কাৰণে একো প্ৰব্লেমেই নাই কাৰেণ্টো আছে খালী নেটৱৰ্কটো প্ৰব্লেম আৰু যেতিয়া আমি আহোঁতে মানে প্ৰায় 3-4টামান পাহাৰ আকৌ পাৰ হৈ আহিছোঁ বাইক লৈ আহিছোঁ আৰু এইফালে চাওক ইয়াত ধান খেতি কৰিবৰ কাৰণে মানে মাটি বোকালি থৈছে কেইদিনমানৰ পিছত ইয়াতে মানে কঠীয়া ৰুব তাৰপিছত সিহঁতৰ ধান খেতি হ'ব আৰু মেইনলি ইয়াৰ যিবিলাক মানুহবিলাক ইয়াৰ মানুহবিলাকে মেইনলি খেতি কৰিয়ে জীৱন নিৰ্বাহ কৰি আছে খেতি বা পাহাৰৰ পৰা যিবিলাক বস্তু পায় ফল মূল আদিবোৰ বাহিৰত লৈ গৈ বেচেগৈ আৰু ইয়াতে মানে কোনো সাৰ চাৰ প্ৰয়োগ নকৰে পুৰা ফ্ৰীকৈ ইয়াতে মানে খেতি কৰিব পাৰে আৰু কেইটামান আমাৰ সৰু সৰু ল'ৰা ছোৱালী লগ পাইছোঁ নাম কি তোমালোকৰ অসমীয়া বুজি পোৱা কি নাম হা আৰু হেল্ল' হেল্ল' একচুৱেলি মানে ভয় খাইছে এনেই তোমালোকে মানে ভালকৈ বুজি পোৱা নাই অসমীয়া বুজি পোৱা অসমীয়া বুজি পোৱা নাই অলপ অলপ জানে আৰু ভালকৈ নাজানে আচ্ছা আৰু চাওক গাইজ ইমান ভিতৰুৱা জেগা ইয়াতে মানে অসমীয়া ভালকৈ বুজি নাপায় আৰু আমি মানে এটা ফটো এখন তুলিম আৰু গাইজ সিহঁতক মানে মই মানে মুখতে মানে চেলফি উঠিব ক'লোঁ সিহঁতে লাজ পাইছে লাজ কৰি পেলাই অলপ আগুৱাই গুচি গৈছে আৰু গাইজ এইটো চাওক এডাল হৈছে নাচপতি গছ পাহাৰৰ ওপৰত আছে নাচপতি গছ এডাল চাওক এইডাল নাচপতি গছ মেইনলি মানে যি ফল মূল বিচাৰে আপোনালোকে এই পাহাৰীয়া জেগাত চববিলাক পাই যাব আৰু ৱাও গাইজ চাওক কি মজা পৰিৱেশ আৰু গাইজ এতিয়া আমি আহি পেলাই ৰৈছোঁহি এই পইণ্টটোত আৰু এইফালেদি যায় মাই ৰং হাং গাঁও আৰু ইয়াত চাওক তলৰ পৰা মানুহে মূৰৰ ওপৰত পানী লৈ আহিছে চাওক এয়া মানে তলৰ পৰা ওপৰত পানী নাই যে তলৰ পৰা সেইখন নদীৰ পৰা পানী ঠাইলৈ আহিছে এই মূৰৰ পৰা পানী লৈ আহিছে চাওক এই দেখোঁতে সহজ ইমান ৰ'দৰ প্ৰকোপ আৰু ইমান ডাউনৰ পৰা ওপৰলৈ পানী উঠাই লৈ আহিছে চাওক মূৰত আৰু লগত এইফালে পিছফালে কিবা কিবি বজাৰ পাতি কৰি লৈ আহিছে You don't see the things I see I'll tell you things you won't believe আৰু ইয়াত চাওক পাহাৰৰ পৰা লৈ আহিছে লেটেকো ইমান ডাঙৰ ডাঙৰ কিমান ডাঙৰ ডাঙৰ চাওক লেটেকো উঠাইছো উঠাইছো উঠাইছো
গাড়ি দেখা পালে তেওঁলোকে মানে পাহাড়ৰ ওপৰৰ পৰা মানে এটেকোচ লৈ আহিছে আৰু লগত লৈ আহিছে পানী মানে ৰবৰ বাগান যে আছে ওচৰত ৰবৰ মিক্সিং কৰিবৰ কাৰণে পানী লৈ আহিছে একচুৱেলি নদীৰ পৰা মই হয়তো খাবৰ কাৰণে আনিছে খাবৰ কাৰণে নহয় ৱাও এইকেইটা জেগাত মানে আবেলি টাইমত বা সন্ধিয়া টাইমত আহি ভাল লাগিব ৰিলেক্সৰ কাৰণে একদম মজা এটা ঠাই চাওক সদায় ফালি আগবান কৰিব লাগিব দেখাত দেখা পাইছে আপোনালোকে এইখন মানে কেমেৰা জাষ্টিফাই নকৰে কেতিয়াও পাহাৰীয়া জেগাবিলাক নেচাৰেল পৰিৱেশ বা নেচাৰেলবিলাক যিবিলাক আছে সেইবিলাক ইয়াতে মানে জাষ্টিফাই নকৰোঁ তথাপি মই দেখুৱাই দিছোঁ এফাল দিয়ে যাব লাগে আৰু এফাল দি আহিব লাগে এই গোটেই গাঁৱৰ মানুহ ওচৰত দোকান চোকান নাই দোকানৰ কাৰণে যাব লাগিব ইয়াৰ পৰা প্ৰায় 6-7 কিলোমিটাৰ ৰাস্তা যে সুখী আছে সুন্দৰকৈ খাই গৈ আছে বিন্দাছ সুখী আছে কিন্তু অলপ পানী চানী দুনীৰ কাৰণে বা বজাৰ পাতিৰ কাৰণে অলপমান অসুবিধা হয় আৰু মেইনলি তেওঁলোকৰ যিখিনি মানে গছৰি বস্তু লাগে প্ৰায়খিনি ইয়াতে চব পায়ে যায় চব মানে এইবিলাক পাহাৰীয়া বস্তুবিলাকেই ব্যৱহাৰ কৰে তেওঁলোকে কিন্তু যিখিনি ধৰক আমি ব্যৱহাৰ কৰোঁ শ্বেম্পু বা যিবিলাক মানে আমাৰ কেমিকেল ফেক্টৰীত বনোৱা বস্তু সেইবিলাকৰ কাৰণে তেওঁলোকে যাব লাগে বাহিৰলৈ আৰু এইফালে বঢ়িয়াকৈ তামোলৰ বাগানো আছে এই তামোলৰ বাগান চাওক মেইনলি মানে তেওঁলোকে ব্যৱসায় কৰে আৰু ইয়াতে অ'কে আৰু গাছ চাওক লেটেকু খাইছোঁ পাহাৰৰ মিঠা আমাৰ কাৰবিলাক কেনেকুৱা হয় আমাৰ টেঙা হয় পূৰা বা কেহা হয় এইকেইটা পূৰা মিঠা আৰু গাছ মানে ইয়াতে মানে আনাৰসৰ কচু দেখা পাইছিলোঁ বহুত আনাৰসো খেতি কৰা ইয়াতে আনাৰস খাম বুলি ভাবিছিলোঁ কিন্তু আনাৰসৰ এতিয়া ৱেডাৰ নহয় মানে ইয়াতে আনাৰস খাব পৰা অৱস্থা হোৱা নাই গতিকে আনাৰসটো কেঞ্চেল হ'ল নেক্সট টাইম আহিম আকৌ এবাৰ অকলে নাহিম পূৰা ৰাইডাৰ পাৰ্টি লৈ আহিম মানে আমাৰ গোটেইবিলাক বন্ধু বান্ধৱ সকলোকে লৈ আহিম ইয়াতে ফুৰাবলৈ ভাল লাগিব অ' কি ধুনীয়া পৰিৱেশ ৱাও কিমান ডাউনৰ চাওক অ' ওপৰৰ পৰা দেখিয়ে ভয় লাগিব গাইজ মই এতিয়া আহিছিলোঁ এখন লবৰ বাগানলৈ আৰু লবৰ বাগানত কেনেকুৱাকৈ মানে প্ৰচেছটো হয় লবৰ এই গছৰ পৰা কেনেকৈ লবৰটো বনে সেইটো আপোনাক মই কৈ দিম বুলি ভাবিলোঁ গতিকে মই আহিলোঁ বাগানখনলৈ এডাল হৈছে লবৰ গছ আৰু ইয়াতে মানে ইয়াৰ গা গছটোত এনেকৈ ফালি দিয়ে ফালি দিয়ে দিয়াৰ পিছত ইয়াৰ পৰা যিটো আঠা ওলায় আঠাটো এনেকৈ বৈ আহি পৰেহি এইটো এটা বাতিটোত পৰেহি এইটো হৈছে এটা বাতি লবৰে হয় এইটো ইয়াতে পৰেহি এইটো ইয়াত বৰিয়াকৈ বন্ধা থাকে আৰু ইয়াৰ পৰা যিটো ওলায় এইটোৱে হৈছে লবৰটো এ চাওক দেখুৱা অলপ এ চাওক গাইজ এয়াই হৈছে লবৰ এইটো লবৰ মানে পূৰা কেঁচা লবৰ হয় এইটো ইয়াৰ পৰা ডাইৰেক্ট নি পেলাই ইয়াত যেতিয়া ভৰ্তি হয় ইয়াৰ পৰা আকৌ এটা বেলেগ বাচনত লৈ যায় আৰু গাইজ এতিয়া আহিছোঁ আমি ইয়াৰ নেক্সট যিটো প্ৰচেছ সেই প্ৰচেছলৈ আহিছোঁ আগুৱাই অহা এখন হৈছে এখন টিঙৰ হয় এখন আৰু যিটো লবৰ গছৰ পৰা যিটো লবৰ ওলায় সেইটো হিউজ এমাউণ্টত তাৰ পৰা আঠাবিলাক বহুতবিলাক গছ আছে চববিলাক গছৰ পৰা আঠাটো কালেক্ট কৰে কালেক্ট কৰি পেলাই আনি দিয়েহি ইয়াত গৈ বহলাই ইয়াত দিয়ে আৰু ইয়াত তাৰপিছত ইয়াত আছে এচিড আৰু বিভিন্ন কেমিকেল আছে এই কেমিকেলবিলাক ইয়াতে প্লাছ কৰি পেলাই ইয়াৰ ওপৰত দি থৈ দিয়ে তেতিয়া মানে কিছু সময় থৈ দিয়াৰ পিছতে ইয়াৰ পৰা মানে গছৰ পৰা ওলোৱা আঠাটো আৰু তাৰ পৰা ওলোৱা পানীটো দুয়োটা বেলেগ বেলেগ হৈ যায় সেই লবৰটো ইয়াৰ তলত এনেকৈ এখন চিট হৈ যায় যিখন মই অকণ আগত দেখুৱাই আছোঁ আপোনালোকক আঠাটো আৰু পানীটো বেলেগ কৰিব কৰাৰ পিছৰ পৰা ইয়াক লৈ যোৱা হয় মেচিনলৈ মেচিনটোক কয় ৰুলিং মেচিন এই ৰুলিং মেচিনত এইবোৰ সোমোৱাই দিয়া হয় এইবোৰ হৈছে লবৰ এইবোৰ লবৰে হৈছে পূৰা ৰুলিং মেচিনত সোমোৱাই দিয়াৰ পিছত ইয়াৰ পৰা যিটো থাকে বাকী ওলোৱা পানীখিনি পানীখিনি পূৰা নাইকিয়া হৈ যায় আৰু ইয়াক এনেকৈ পাতলকৈ পোৱা যায় আপোনাক মই দেখাই দিওঁ চাওক এনেকৈ পোৱা যায় এইখন এখন সম্পূৰ্ণ লবৰৰ হয় ৰ'দত শুকায় এতিয়া বৰ্তমান দি থৈছে ৰ'দত যাতে আৰু শুকায় শুকোৱাৰ সম্পূৰ্ণ ৰ'দ পাই শুকোৱাৰ পিছত আহি যাব এইটো প্ৰচেছলৈ ধোঁৱা ঘৰত দিব এইটো হৈছে স্মক হাউচ ইয়াৰ ওপৰত দিছে লবৰৰ যিবিলাক চিটবিলাক ওলোমাই ৰখাইছে আৰু তলত জুই দিয়ে ইয়াৰ পৰা পূৰা ধোঁৱা দিয়ে আৰু তাপ দিয়ে তাৰপিছতে সেইবোৰ শুকান হৈ পেলাই সুন্দৰ সুন্দৰকৈ চিটবোৰ ওলাই আহে তলত জুই দিয়ে পূৰা দুৱাৰ চুৱাৰ বন্ধ কৰি দিয়ে ওপৰত কোনো জেগা নাই ধোঁৱাবিলাক গৈ ইয়াত লাগিব আৰু ধোঁৱাৰ পৰা অলপ ক'লা ক'লা হৈছে এনেই বস্তুটো পূৰা বগাই হয় ধোঁৱা ঘৰত মানে এটা মানে তাপ দিব ভালকৈ ধোঁৱা দিব ধোঁৱা দিয়াৰ পিছত এইখন এনেকুৱা ডাঠ আৰু পূৰা শুকান হৈ যাব তাৰপিছতে ইয়াক লৈ যাব ফেক্টৰীলৈ
যিটো বস্তু যত যেনেকৈ বনাব লাগে তাৰমতে ইয়াক আকাৰ দিব পৰা যাব। যদি কোনোবাই বিচাৰে আমাৰ চেণ্ডেল বনাওঁ সেইটো পাৰিব, কোনোবাই গাড়ী টায়াৰ বনাব, কোনোবাই চুলিত মাৰ ৰবৰ বনাব, যিকোনো ধৰণৰ লবৰ সামগ্ৰী ইয়াৰ পৰাই প্ৰস্তুত কৰা হয়। এইখিনি হৈছে যিখিনি মানে কাম নাই, কিন্তু ইয়াকো বিভিন্ন কামত লগায় তেওঁলোকে সৰু সুৰা লবৰ বনাবৰ কাৰণে। স্কেপ বুলি কয়, স্কেপ বুলি কয় ইয়াক, হয় গাইজ ইয়াক স্কেপ বুলি কয়। ইয়াকো বিভিন্ন সৰু সুৰা কামত লগাব ব্যৱহাৰ কৰা হয়। প্ৰচেছ কৰি পেলাই পুৰা লবৰ, চাওক পুৰা লবৰ হয়, এইটো আছিলে প্ৰচেছটো। আৰু আছে, মই আহোঁতে দেখা পালোঁ এটা ধুনীয়া ফুল, কিন্তু কি গছৰ ফুল বা কি ফুল বুলি কয় জনাব মোক। মই এইটো ফুল দেখিবলৈ পোৱা নাই আমাৰ তাত, মানে আমাৰ ঘৰৰ ওচৰত নাই বাৰু এনেকুৱা ফুল। কি ফুল বুলি কয় যদি জানে মোক কমেণ্টত জনাব। আৰু গছ এইটো চাওক, ইয়াতে মানে পাহাৰীয়া মানুহে চৰাইৰ দৰে পোহে ন, এইটো এটা শালিকি চৰাই ইয়াতে আছে, পুহিছে এইটো ইয়াতে। হেল্ল' হেল্ল' পাহাৰৰ পৰা তললৈ নামি আহি আছোঁ, আৰু যিহেতু ডাউন গতিকে বাইক ষ্টাৰ্ট বন্ধ হৈ আছে, আৰু এনেকৈ আহি আছোঁ লাহে ধীৰে, ষ্টাৰ্ট সকলোৱে আহি আছোঁ মানে। আৰু গাইজ যদি আজি ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। এতিয়া ডাইৰেক্ট ঘৰত যাম, গতিকে আজিলৈ বাই বাই।